আমার জনপ্রিয় অভিনেতা সকলের মরমন আর ভাল হোক কেবল অলপ স্বার্থপর হয়ে একটা কথাই কব বিচারিছো সাধারণ মানুষের মাজর কিনা সমস্যা মানে তুলি আনো মানে নাটক মানে মনোরঞ্জন তো বেলেগ বেলেগ পাব তিনখন নাটকতে আজিপর জীবন মানে কি থিয়েটার গ্রুপের প্রডিউসার যাক মানে কয় অসমৰ সকলে চিনি পায় মুনিন্দা আর এইজন আছে দেখিছে অসমবাসী এনটাকা ইউটিউব চ্যানেলের সকল সামনে আপনাদের হার মেলার তাকে হে গম পাইছে আজি ভিডিওটি কিহর ওপর হবলে যাই আছে ফ্রেন্ডস তো ভিডিওটি একদম হেকলা আছে আপনাদের লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করব আর ফ্রেন্ডস আজিরপর মানে থিয়েটার ফুরুজ আমার ইয়ার অসরতে বেলবাড়ি বা নিশ্চয় আছে দাউলিত তাত মানে আজ উন্মোচন হব অর্থাৎ 8 জুলাই তারিখে আর এনেকে সমগ্র অসমতে আরম্ভ হয়ে গেছে মানে আর হয়ে থাকিব আর আপনার 3 তারিখের পরে হেঙ্গুলো হয়েছে এনেকে বহুত থিয়েটারবিলাক মানে উন্মোচন হব আর মানে আখড়া শিবির মুকলি হব তারপর নেক্সট আপনার রাজ্যের মাজলে গুছিয়ে যাব মানে আপনার দেখব সকলকে সো আজি মানে লগ করব দেখছো একদম অভিনেতা উৎপল আর অভিনেতা অভিনেতার সকলক দেখাম আর আপনাকে সকলে সব অল্প আঁতরত আছে মানে থিয়েটারের প্রেক্ষাগৃহ মানে যদি মানে আপনার যত রিহার্সেল করে থাকে সেটি আছে অল্প আগত আর দেখিছে অভিজিৎ ভট্টাচার্য মরম তেজ টপাল আর এনেক আপনার 3খন নাটক আছে আপনার দেখাই আছে নিশ্চয় আর ফ্রেন্ডস মানে কথাটো হল যে যাওয়া বছর আপনার থিয়েটার খুরজত মানে প্রথম মানে প্রথম ভিজিট করে মানে ভিডিও বানাইছিল ময়ে আর এইবারও মানে থিয়েটার সিজন যেহেতু আরম্ভণি সো এইবার প্রথম মানে থিয়েটার খুরজরে ভিডিও বানাব লৈছিল আমার ওসর যেহেতু আর আপনার এইবার নাটকগুলো সুন্দর হব সাগে প্রেমও নাটকের বেশিরভাগ হবো সাগে তথা আপনাকে শেষলে চাও আর আগলে একদম দেখা আছে আপনার চাই দেখবে এটি রাস্তাতে অল্পমান আগত আছে আর আপনার মেইন ফ্রেন্ড দেখা দিয়েছো আখড়া এবি থিয়েটার খুরজ আর চাওক আপনাদের আজি নানে শুভনাট্য আরম্ভ আর ইয়ার নবজিদা আছে আমার সাংবাদিক কেন খবর আর আজিপর শুভনাট্য আরম্ভ বহি আপনার নাটক দেখেন ভাল হব আর খুরজ প্রত্যেক বছরে বহুত একদম বহুত ভাল নাটক উপহার দিয়ে আর এই দেখিছে অভিজিৎ ভট্টাচার্য মরম তেজ টপাল প্রশান্ত মেনার সঙ্গী বিন সম্রাট আর অভিজিৎ ভট্টাচার্য রঙা গোলাপর রং আর এই 3খন সুন্দর নাটক আর আপনাদের এই নাটক এটা মানে আজিপর শুভনাট্য আরম্ভ যেহেতু ইয়াত মানে রিহার্সেল হব আর আপনার জানিবার মতে আগস্টের 16 তারিখত আপনাদের রাউলী হাটকলাত চাবলে পাব আর এই 3খন আপনার সুন্দর নাটক আর বেস্ট থাকে এটা কোনখান হবো আপনাদের জানিব চালে সো আপনাদের দেখাম আর বাকি পর্যায়ব থিয়েটার খুরজর মানে একদম মেইন ঠাই আছো আর ইয়াত মানে নাম প্রসঙ্গ হয়েছে যেহেতু আজি বহুত বদনী আর আপনাদের দেখাম ইয়াত মানে যজ্ঞ অনুষ্ঠান হয়েছে সব ইয়াত যজ্ঞ চলে আছে ইয়াত নাম প্রসঙ্গ হয়েছে সো আপনার 2024-25 নাট্যবর্ষর সুন্দরকে মুক্তি হব আর আপনার দেখাই আছে অভিনেতা অভিনেত্রী সকলের চাই থাকি একদম মজাকে সো ইয়াতে দেখিছে আপনাদের ইয়া অভিনেতা উৎপল দাদাই ইয়াত মানে প্রশান্ত দাদা এখন ফুলাং গামোচার সম্বোধন জানাইছে আর দেখিছে মানুষ সকলে আহিছে আর আপনার যেহেতু আজ শুভ উদ্বোধনী সেই কারণে অসমৰ মানে প্রায় মানে আপনার চুকে কোণে যি নাট্যকার জড়িত আছে আপনার প্রত্যেক মানে বিভাগীয় কর্তৃপক্ষ সকলে আহিছে আর ইয়াত সুন্দরকে ভাষণ দিয়েছে আর বিশেষ এতিয়া ভাষণ দিয়েছে আপনার থিয়েটার উত্তর প্রডিউসার মনিন্দা আর সুন্দর ভাষণ দিয়েছে যে আমার থিয়েটার যখন থিয়েটার চলি আছে অসম নাট্যবর্ষর আপনার মানে কেনেকুৱা কি প্রিপারেশন মানে কেনেকুৱা কি কথা সকলখিনি মানে কই দিছে আর এতিয়া আপনার মানে কিছু সংলাপ দেখম যি মানে আপনার প্রশান্ত মনাদার এবার সঙ্গীবিন যখন সম্রাট নাটক আপনার এই নাটকখানের সংলাপ কিছু দৃশ্য আপনার মানে দেখাই আছো উৎপল দাগতে মৌসুমী লস্কর বাইদেউ সুন্দরকে আপনার দেখব চাই থাকিব রাজাক খুয়াই দিলে রাজাই বল থ্যাংক ইউ স্যার থ্যাংক ইউ স্যার জীবন প্রথমবার কোনো ভাই মাছ রাতে আহি জন্মদিন তো এনেদরে পড়াই দিছে থ্যাংক ইউ আজি তোমারও জন্মদিন জীবনের
ফ্ৰেণ্ডছ, আপোনালোকে দেখিলে এতিয়া উৎপল দা লগতে মৌচুমী বা সুন্দৰকৈ আপোনাৰ সংলাপ কিছু দেখালে আপোনালোকক যিখন মানে নাটকৰ, আৰু সঁচাকৈ নাটকবোৰ মানে এনেকৈ ৰিহাৰ্চেল কিমান কৰিব লাগে, কিমান কষ্টকৰ হয় এনেকৈ সবখিনি মনত ৰাখিব লাগিব সঁচাকৈ কৈছোঁ। আৰু যেতিয়া আপোনাৰ ৰিহাৰ্চেল কমপ্লিট হোৱাৰ পিছত যেতিয়া ৰাইজৰ মাজত গুচি যাব তেতিয়া ধৰক আপোনালোকে গোটেইখিনি মনত ৰাখিব লগা হয় কিমান কি কষ্টকৰ হয় সেইটোৱে কিন্তু ক'বলগীয়া একদম। কিন্তু ফ্ৰেণ্ডছ, যিসকল মানে মানে অভিনেতা অভিনেত্ৰীৰ লগতে যিসকল কৰ্মৰত তেওঁলোকে জানে কেনেকুৱা কি প্ৰস্তুতিৰে এখন মানে নাট প্ৰস্তুত হয়, চ' আপোনালোকক দেখালোঁ আৰু আপোনালোকে চাব বুলি আশা কৰিলোঁ। আমাৰ যিহেতু বেলবাৰীতে ঘৰ, বেলবাৰীৰ পৰা ৰাউলি মোটামুটি 1.5 কিলোমিটাৰ, আৰু ইয়াত মানে যোৱাবাৰ থিয়েটাৰ খোজাটো প্ৰশান্ত মানে তাৰ কাৰাগাৰ কলিতা মানে লিখিছিলে আৰু সেইকাৰণে চুপাৰ হৈছিলে, বহুত বেছি ভাল লাগিছে আৰু আপোনালোকে বহুত বেছি মৰমো দিছিলে। আৰু এইবাৰ 2024-25 নাট্যবৰ্ষত এইবাৰ সংগীবিন সম্ৰাট প্ৰশান্ত মানে তাৰ সুন্দৰ নাটক লিখিছে আৰু এই নাটকখন বৰ্তমান ৰিহাৰ্চেল হ'ব আজি বহুত দুদিনে, কিন্তু আজি প্ৰশান্ত মানে তাৰ প্ৰথমবাৰ লগ পালোঁ আৰু আজি বহুত হেপ্পী কাৰণ একেবাৰে মানে খাইয়ে আছিলোঁ আজি মানুহজন লগ পালোঁ। দাদা এই মানে কেনেকুৱা হ'ব নাটকখন? ধন্যবাদ জনাইছোঁ তোমাক। মই সাধাৰণতে নাটক জনপ্ৰিয় কৰাৰ কাৰণে বা এটা সাংঘাতিক ধৰণৰ ৰাইজক কিবা এটা বিনোদন দিয়াৰ কাৰণে নাটক নিলিখোঁ। মই সদায় এটা ছাবজেক্ট লৈ পেলাই নাটক লিখোঁ। আপোনাৰ নাটকৰ মানে ইউনিক মই এটা বিষয় মানুহৰ মাজৰ বিষয় কিন্তু দেই, সাংঘাতিক কিবা বুজি পোৱা সাধাৰণ মানুহৰ মাজৰ কিবা এটা সমস্যা মই তুলি আনো আনি মই নাটক লিখোঁ। আৰু এইবাৰো মই তেনেকুৱা এটা সমস্যাৰ কথা নাটক লিখিছোঁ, এই যে আমাৰ খুব মৰমৰ একমাত্ৰ ল'ৰাটোক যাব বাহিৰত পঢ়াব কথা, মাক দেউতাকে ধাৰ ধোপাৰ কৰি টকা পইচা সুতত লৈছে, সেই সপোনটো পূৰণ কৰিব কথাই। ঠিক তেনেধৰণৰ এটা খুব স্পৰ্শকাতৰ এটা বিষয় নাটকখন মই ভাবোঁ খুব ভাল হ'ব। এই নাটকখনে আপুনি সৰ্বস্ত হওক সেইটোৱে কামনা কৰিলোঁ আৰু এই নাটকখন সকলোৱে চাব বুলি আশা কৰিলোঁ। ধন্যবাদ। ৰুম এটা বুক কৰিলোঁ আৰু লিখিছে জনপ্ৰিয় অভিনেতা অসমৰ, এতিয়া আপোনাৰ নাম দীপাংকৰ তালুকদাৰ। আৰু এতিয়া বৰ্তমান তেওঁলোকে আজিৰ পৰা যিহেতু শুভ নাট্য আৰম্ভণি, চ' ৰিহাৰ্চেল হ'ব, এতিয়া মানে তেওঁ দেখাত কিন্তু ভিলেন ৰূপত চাগে দেখা পাব থাকে, কিন্তু নাজানো এতিয়া কোনটো ৰোল পায় কি কথা এই হৈ জানিব। বাকী তোমাৰ এতিয়া থিয়েটাৰ হ'ল প্ৰথমবাৰ নেকি? মোৰ থিয়েটাৰ হ'ল 3 বছৰ হ'ল। 3 বছৰ হ'ল? 3 বছৰ। মোৰ থিয়েটাৰ প্ৰথম ইয়াতে জানি ইয়াতে আহিছিলোঁ, 3 বছৰ মানে এই বছৰ 3 বছৰ হ'ব, গতিকে আজি আমাৰ শুভ নাট্য আৰম্ভ, গতিকে ভাল হওক বছৰটো, সকলোৱে কলে কুশলে লগে ভাগে থাকিম আৰু অসমবাসী ৰাইজৰ বহুত বহুত মৰম পাম বুলি আমাক আশা ৰাখিছোঁ আৰু ভাল লাগিল। আৰু তেওঁৰ ভিডিঅ' যিটো ইউটিউব চেনেল খুলিছে, গতিকে তেওঁকো সকলোৱে মৰম কৰক, আশীৰ্বাদ কৰক, তেওঁলোকে অকণমান এনেকৈ ভিডিঅ' বনাই কৰি দিব পাৰে আৰু মৰমো ধৰিব পাৰে। আৰু এনেকুৱা দাদাই সুন্দৰকৈ তেওঁলোক মানে খালী খেলা কৰিবা থিয়েটাৰ হ'ল 2024-25। দাদা ধন্যবাদ থাকিলে। আৰু আমি এটা কথা কওঁ আপোনালোকক, যিহেতু 16 আগষ্টত আপোনাৰ হাতত হ'ব, ত' তেতিয়া আপোনালোকৰ দাদা কেনেকুৱা অভিনয় চাই পঠাওক আপোনালোকক জনাই আছোঁ, তেতিয়া আৰু লগ পাম আৰু। নিশ্চয় জনপ্ৰিয় অভিনেত্ৰী মৌচুমী লস্কৰ আজি প্ৰথমবাৰ লগ পালোঁ আৰু আপোনাক এনে থিয়েটাৰত দেখি থাকোঁ আৰু, চ' আজি অৰিজিনেলি ডাইৰেক্ট এনে ফেচ টু ফেচ কথা পাতিলোঁ। আৰু এইবাৰ নাটকবোৰ যিহেতু সুন্দৰ নাটক, প্ৰেমৰ নাটক চাগে অনুমান, যিহেতু নামবোৰ জানি সেনেকুৱা হয়, চ' আজি নাটকৰ পৰা কেনেকুৱা হ'ব মানে কৰি ভাল পাব পাবা আৰু? সেইটো হয় ভাল পাম আৰু, তিনিওখনেই ভিন্ন ভিন্ন নাটক, মানে মনোৰঞ্জনটো বেলেগ বেলেগ পাব তিনিওখন নাটকতে। আজিৰ পৰা জীৱন মানে কি যুদ্ধত নামিছোঁ আৰু, ভাল হওক তোমাৰ সেইটোৱে কামনা কৰিলোঁ, সুন্দৰ সেই কৰা আৰু। আৰু যেতিয়া 16 আগষ্টত মানে আমি ৰাউলী হাতখনত চাবলৈ পাম আৰু, তেতিয়া আৰু ভালদৰে কথা পাতিম দিয়া, ঠিক আছে? আপোনালোকে অসমৰ জনপ্ৰিয় অভিনেতা সকলোৰে মৰমৰ আৰু একদম হেণ্ডচম এক্টৰ আৰু, আৰু দাদাক মানে লগ পাই আছোঁ ইয়াৰ আগতে বহুত থিয়েটাৰত লগ পাইছিলোঁ আৰু আজি প্ৰথমবাৰ মানে থিয়েটাৰ ক্ৰুজত লগ পাইছোঁ মানে। আৰু এনেকৈ থিয়েটাৰ ক্ৰুজত এইবাৰ নাটকবোৰ মানে আপোনাৰ বেলেগ বেলেগ হ'ব, সংগীবিন সম্ৰাট আৰু মৰমৰ তেজাতপাল আৰু ৰঙা গোলাপৰ ৰং, এখন মানে মানে তিনিওখন নাটক মানে প্ৰেমৰ নাটক হয় চাগে, মই নাজানো কিন্তু ইয়াৰ পাছত ৰিহাৰ্চেল কৰিলে দাদাহঁত গম পাব, কিন্তু আপোনাৰ নাটকবোৰ তেনেকুৱা হয় বিশেষকৈ নাজানো আৰু, কিন্তু দাদাৰ এক্টিং কিন্তু সদায় জুই। আৰু আপোনাৰ এইবাৰ কেনেকুৱা ফালি দিব না ডাঙৰ মেচিন আৰু, যেতিয়া আপুনিও আছিল মানে বহুত বছৰ আগত থিয়েটাৰ গ্ৰুজত আৰু তেতিয়া মানে ফালি দিছিলে আৰু এইবাৰো আপুনি ফালি দিব থাকিব, মানে যিটো আপোনাৰ প্ৰম' থিয়েটাৰ গ্ৰুজত যিটো প্ৰম' চাইছোঁ, প্ৰম'টো চাই কিন্তু আপোনাৰ বিৰাট ভাল লাগিছে আৰু এইবাৰো চাগে পাৰি যাব চাই, আৰু এইবাৰ টপ ৱানে হ'ব লাগিব, যিহেতু থিয়েটাৰ গ্ৰুজত যাবলৈ মানে উন্নত হৈছে আৰু মানে শ্ৰেষ্ঠ নাটক হিচাপে সেই হৈছে আৰু এইবাৰে আপোনাৰ উন্নত হ'ব বুলি 1 নম্বৰ দিব বুলি কামনা কৰিলোঁ। দাদা আপুনি কি ভাবিছে? এয়াই ক'ম যে ৰাইজৰ আশীৰ্বাদৰ ভিত্তিত আজি এইখিনিত উপনীত হৈছোঁ আৰু থিয়েটাৰ সূৰ্যৰ লগত এয়া মোৰ দ্বিতীয় বছৰ, তেওঁলোকৰ দশম বছৰ, গতিকে দশম বছৰ 24-25 নাট্যবৰ্ষতে যাতে আমাৰ নাট্যদলৰ লগত সকলো নাট্যদলৰে সফল হওক তাৰে কামনা কৰিছোঁ।
লগতে দর্শকৰ আশীর্বাদ পদায় থাকিব, দর্শকৰ পৰামৰ্শ, দর্শকৰ মৰম, এইখিনিৰ অবিহনে কোনো এটা নাট্যদল সফল হ'ব নোৱাৰে, সজীৱ হ'ব নোৱাৰে। গতিকে তাৰে কামনা কৰিছোঁ সকলোৰে ভাল হওক। কেৱল স্বাৰ্থপৰ হৈ এটা কথাই ক'ব বিচাৰিছোঁ যে থিয়েটাৰ সুযোগ আপোনালোকে বেলেগ বাকীবোৰতকৈ অলপ বেছিকৈ মৰম দিব। এই কথাটো আৰু 10 বছৰ কিবা এটা 10 বছৰ ঘূৰি দিলে এনে বহুত বছৰ ৰাইজে মৰম কৰি আছে একদম আগৰ পৰা আৰু এতিয়ালৈকে আৰু এনে ভৱিষ্যতেও কৰি থাকিব। আৰু এই থিয়েটাৰ সূৰ্যৰ যিখন নাটক মানে এই কিন্তু ক'ব লাগে নাটক আৰু মানে প্ৰতি বছৰে মানে ইউনিক মানে এই ড্ৰামা নাটক এইটো ক'ব লাগিব। আৰু প্ৰতি বছৰে যোনে মানে এক্টৰ বা ভিলেন ৰূপত আহে মানে সুন্দৰকৈ ফালি যায়। মানে প্ৰতি বছৰে মই আহি আছোঁ আৰু এইবাৰ আপোনাক আহি লগ পালোঁ আৰু ইয়াৰ আগতে আমি ব্লগে কৰা নাছিলোঁ কিন্তু এইবাৰ আপোনাক লগ পাই ভাল লাগে আৰু আপোনাক এইবাৰ ফালি খাব লাগিব। যোৱাবাৰ মই যি কৈছিলোঁ মানে সেইটো হৈছে শ্ৰেষ্ঠ নাটক হিচাপে পাই গৈছে আৰু যোনে আছিল মানে যাবাৰ আৰু এইবাৰ দাদাক ক'লোঁ যে এইখনে মানে টপ ৱানত যাওঁ আৰু দাদাৰ এক্টিং কৰি ফালি যাওঁ। আৰু আপোনাৰ উন্মোচন কেতিয়া হ'ব আপোনাৰ আগষ্ট সন্মান 16 তাৰিখে আমি নাট্যদলটো ওলাই আহিম। আচ্ছা এই দাদা এতিয়া যিখিনি কথা ক'লোঁ মই আপোনাৰ যিখিনি কথা ক'লোঁ একদম আগষ্ট 16 তাৰিখত যাই একদম মানে থিয়েটাৰ গোটেই শেষ হোৱাৰ পিছত আৰু সুন্দৰকৈ কথা পাতিম দাদা সেইদিনা সেইদিনা লগ পাই সেইদিনা কেনেকৈ ৰিজাল্ট দিব আৰু দাদা বহুত বহুত ধন্যবাদ থাকিম আপুনি সুন্দৰকৈ কাম কৰিলে। ধন্যবাদ। এতিয়া মিনিমাম আপোনাৰ একমাহমান ধৰে ইয়াত মানে আপোনাৰ ৰিহাৰ্চেল হৈ থাকিব মানে ইয়াত সুন্দৰ এখন মঞ্চ সাজিছে আৰু ইয়াত আপোনাৰ এই একমাহ ধৰি ইয়াত ৰিহাৰ্চেল চলিব চলি নেক্সট আপোনাৰ 16 তাৰিখে ৰাউলীত হাতখোলা যিটো আছে তাত সুন্দৰকৈ আপোনাৰ এক্টিং কৰিব তাৰপিছত আৰু অল অসম গুচি যাব যাই সুন্দৰকৈ আপোনালোকে চাব পাৰিব। আৰু আপোনালোকক দেখালোঁ একবাৰ বেনাৰবোৰ এই চব থিয়েটাৰ সূৰ্যৰ মৰমত তেজত টপাল আৰু চব আপোনালোকক অলৰেডি জনাই দিছিলোঁ অভিজিৎ ভট্টাচাৰ্যৰ ৰঙা গোলাপৰ ৰং আৰু অভিজিৎ ভট্টাচাৰ্যৰ এনেকৈ ৰঙা গোলাপ খিনি আছে চব আৰু এয়া চাওক আপোনালোকে উৎপলদা সেনেকৈ প্ৰশান্ত মনতে চব আছে আৰু এইখন হৈছে মঞ্চখন আৰু ইয়াত সুন্দৰকৈ আপোনালোকে মানে এইকেইদিন ৰিহাৰ্চেল কৰিব আৰু ইয়াৰ পিছত যেতিয়া মজবুত হ'ব আগ্ৰা হোৱাৰ পিছত মানে ইয়াৰ অল অসম গুচি যাব যাই মানে আপোনালোকক মানে আপোনালোকসকলে চাব পাৰিব। আপোনালোকক যে অলৰেডি দেখা থিয়েটাৰ সূৰ্যৰ এইটো যে জনাই দিলোঁ আপোনালোকক অভিনেতা উৎপল চাবলৈ সকলোকে মানে দেখালোঁ আৰু এতিয়া আপোনাৰ মেইন থিয়েটাৰ সূৰ্যৰ প্ৰডিউচাৰ যাক মানে কয় অসমৰ সকলোৱে চিনি পায় মুনিন্দা আৰু এইজন আহিছে দেখিছে ৰাতিপুৱাৰ পৰা পূৰা কামত বিজি আৰু এতিয়া মানে এই যিখন নাটক মানে এই ৰাতত অৰ্পণ দিলে আৰু এতিয়া অসমবাসী ৰাইজ আপোনালোকে সুন্দৰ মৰণ দিব আৰু দাদা আপুনি কি ক'ব? মই অসমৰ ৰাইজক এইটোৱে কম যে থিয়েটাৰ সূৰ্যই কি দি আহিছে আজি 9 তাৰিখত নাজানো এইবাৰো দিবলৈ চেষ্টা কৰিম আৰু ৰাইজে ভাল নাটক পাব হেৰি হ'ব। আৰু মই এটা কথা কওঁ আপোনালোকক যে যোৱা বছৰ যেতিয়া আমি আহিছিলোঁ যে কৈছিলোঁ যে থিয়েটাৰ সূৰ্যই শ্ৰেষ্ঠ নাটক হ'ব তেতিয়া মানে মৃদুল ভূঞাদাৰ মানে মোৰ কিছুমান কান্দিছে নাটকখন আৰু যিটো মানে ভিডিঅ' প্ৰথম কৈছোঁ থিয়েটাৰ সূৰ্যত আৰু সেইখন শ্ৰেষ্ঠ নাটক হৈছে কিন্তু মানে এনেহান ময়ে মানে যা হৈছোঁ এইবাৰ আপোনাৰ 2024-25 নাট্যবৰ্ষত এইবাৰ উৎপলাচালক সুন্দৰকৈ কথা পাতিলোঁ আৰু এইবাৰ যিখন নাটক মানে প্ৰশান্ত আমাৰ আহিছে আপোনালোকক দেখালোঁ আৰু আৰু আপোনাৰ সুন্দৰ মানে প্ৰত্যেকখন নাটকে মজা হৈছে আৰু এইবাৰ চাব বুলি আশা কৰিলোঁ আশা ঘৰত দেখা হ'ব 16 আগষ্টত। আচ্ছা মই যিমানখিনি কৰোঁ মোৰ আৰু মানুহজন হৈছে মোৰ মুখ্য পৃষ্ঠ হ'ল এইজন আপোনাৰ নামটো ধন্যবাদ দিলোঁ আপোনাৰ থাকি হ'ব আপুনি কেনেকুৱা বিচাৰি থিয়েটাৰ ক'ব ঠিক আছে অকলে কথা পাতিলোঁ অভিনেত্ৰী ৰোহি বৰাৰ লগত নহ'ল চাগে নাহিলে ইয়াত মানে পিছে যিকোনো কিন্তু এতিয়া মানে যাওঁ আৰু আপোনালোকক দেখালোঁ সকলোবোৰ চ' ফ্ৰেণ্ডছ একদম মেইন যেতিয়া আপোনাৰ 16 আগষ্টত হ'ব আৰম্ভণি তেতিয়া মানে আপোনালোকক হয়তো দেখাব পাৰিম। চ' আজি সকলোৰে কথা পাতি ভাল লাগিল আৰু ভূপনাথত থাকি বেছি ভাল লাগিল আৰু এতিয়া 7টামান বাজিল ইমান সময় মানে ৰাতিপুৱাৰ পৰা আছোঁ তো ভাল লাগিল। আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক পূৰা শ্বেয়াৰ কৰক সমগ্ৰ অসমত জনাই দিয়ক লাইক কমেণ্ট শ্বেয়াৰ চাবচক্ৰাইব গোটেই নগৰ কাষতে বেলেগৰ টিভি অন কৰি দিয়ক গতিকে সমূহ অসম দেখি ধন্যবাদ ধন্যবাদ ভাই ভাই টাটা।